তেনকোন কি লিখা থাকা বলি কইছে মই এটো গম না পাও কারণ ইংলিশত লিখা আছে তো এনে তো পুলিশ আছে কোনবা কোনবা কইছে না না মই পুলিশ তার বিলাকে কথা না হইছে তা কোন বন তাই কিবা কিবি লিখা আছে বহি বিলাকতে তো এটো সার বিলাকে সালে আৰু মতে কথা কৈছে মোকে কি কেন কৰে এক দিন কি বন্ধু হৈ যায় বা কিবা এনেকুৱা বন্ধু কোনো নাহে আৰু ইয়ো না যায় কতো না যায় প্রেম সেম এনেকুৱা ধৰণৰ আছে নেকি নাই নাই তার লগর লড়াও না কোনো এতিয়া জুন মাহৰ পৰা আছে আপুনি কি কাম কৰে অ মই ভাত তৰকাৰী বনাই দিম আপোনাৰ নামটো বলে থাকে মোৰ নাম বাপন সোনা কি অকলে থাকে অ হি আর মই অকলে থাকো বাইদেউ আছিলে মাজতে এইটো গ'ল তো আমি দুজনে আছো কিবা ডিপ্ৰেশ্যন এনেকুৱা আপুনি বেলেগ ৰুমত থাকে হি বেলেগ ৰুমত অ আমি দুজন বেলেগ বেলেগ ৰুমতে থাকো কালি কি হৈছিল কালি একো হোৱা নাই এনেকুৱা দুপৰীয়া ভাত খাব আহিলে ভাত খালে আৰু ভাতটো খাই কিনে ৰুমতে পঢ়ি থাকে পঢ়িব গুচি গ'ল মই যেনেকুৱা সদায় থাকে তেনেকুৱা ময়ো তেনেকুৱা ভাত চাত খাই কিনে খোলোঁ মই মানে দুপৰীয়াটো সেই ভাত খাই খোলে তাৰপিছতে মই চাহ খাবলৈ মাতিব গ'লোতো দৰ্জা বন্ধ আছিলে তাৰপিছতে সি বন্ধ কৰি থয় পঢ়ি থাকে কিবা কৰি থাকে তই আহিব আহিব বুলি ভাবি থাকোঁতে অহা নাই তাৰপিছতে মই ভাবিলোঁ পঢ়ি আছে পৰীক্ষা আছে মই শুই যাওঁ আৰু এই মোক কয় যে বাবন মই ৰাতিপুৱা সোনকালে উঠিবা বুলি কয় আৰু মইতো সোনকালে উঠোঁ তো মই শুলোঁ আৰু উঠি কিনে ৰাতিপুৱা তাক মাতি আছোঁ সি ৰাতি ভাত লগাই দিছোঁ দালি ভাত ভাজি চব তো সি আহি কিনে খাব ভাবিছিলোঁ কিন্তু নাখালে ৰাতিপুৱা উঠি দৰ্জা টকাইছোঁ মই উঠা নাই স্কুল আছে ৰাতিপুৱা মই কাপোৰ চাপোৰ ইস্ত্ৰি কৰি থৈছোঁ তাৰপিছতে ৰাজু নামৰ ল'ৰাজন আছে ছিকিউৰিটি তাক মানে মালিকলৈও কথা পাতি লৈ যায় দাদা এনেকৈ এনেকৈ কথা ছাৰ আৰু এই দৰ্জাখন পঠা নাই তো কৈছে নাই পঠাবই লাগিব নহয় আজি পৰীক্ষা আছে আজি 22 তাৰিখত পৰীক্ষা মোক আগতে কৈছিল তাৰপিছত এই ছিকিউৰিটিটো দৰ্জাটোকে খুন্দিয়াই ভাঙিলে তাৰপিছত দেখিছোঁ যে ওলমি গৈছে কি লিখা থাকা বুলি কৈছে মই এইটো গম নাপাওঁ কাৰণ ইংলিছত লিখা আছে তো এনেইতো পুলিছে চাগে কোনবা কোনবা কৈছে নাই নাই মোক পুলিচ তাৰবিলাকে কথা না হৈছে কিবা কিবি লিখা আছে বহীবিলাকতে তো এইটো ছাৰবিলাকে চালে আৰু সিহঁতে কথা পাতিছে মোকে কি কেনেকৈ লাগিছে এইকেইদিন কিবা বন্ধু হৈ যায় বা কিবা এনেকুৱা বন্ধু কোনো নাহে আৰু ইয়ো না যায় কতো না যায় প্ৰেম চেম এনেকুৱা ধৰণৰ আছে নেকি নাই নাই তাৰ লগৰ ল'ৰাও নাহে কোনো এতিয়া জুন মাহৰ পৰা আছে আপুনি কি কাম কৰে অঁ মই ভাত তৰকাৰী বনাই দিম আপোনাৰ নামটো অকলে থাকে মোৰ নাম বাপন সোনা সি অকলে থাকে অঁ সি আৰু মই অকলে থাকোঁ বাইদেউ আছিলে মাজতে এইটো গ'ল তো আমি দুজনে আছোঁ কিবা ডিপ্ৰেশ্যন এনেকুৱা আপুনি বেলেগ ৰুমত থাকে সি বেলেগ অঁ আমি দুজন বেলেগ বেলেগ ৰুমতে থাকোঁ কালি কি হৈছিল কালি একো হোৱা নাই এনেকুৱা দুপৰীয়া ভাত খাব আহিলে ভাত খালে আৰু ভাতটো খাই কিনে ৰুমতে পঢ়ি থাকে পঢ়িব গুচি গ'ল মই যেনেকুৱা সদায় থাকে তেনেকুৱা ময়ো তেনেকুৱা ভাত চাত খাই কিনে খোলোঁ মই মানে দুপৰীয়াটো সেই ভাত খাই খোলে তাৰপিছতে মই চাহ খাবলৈ মাতিব গ'লোতো দৰ্জা বন্ধ আছিলে তাৰপিছতে সি বন্ধ কৰি থয় পঢ়ি থাকে কিবা কৰি থাকে তই আহিব আহিব বুলি ভাবি থাকোঁতে অহা নাই তাৰপিছতে মই ভাবিলোঁ পঢ়ি আছে পৰীক্ষা আছে মই শুই যাওঁ আৰু এই মোক কয় যে বাবন মই ৰাতিপুৱা সোনকালে উঠিবা বুলি কয় আৰু মইতো সোনকালে উঠোঁ তো মই শুলোঁ আৰু উঠি কিনে ৰাতিপুৱা তাক মাতি আছোঁ সি ৰাতি ভাত লগাই দিছোঁ দালি ভাত ভাজি চব তো সি আহি কিনে খাব ভাবিছিলোঁ কিন্তু নাখালে ৰাতিপুৱা উঠি দৰ্জা টকাইছোঁ মই উঠা নাই স্কুল আছে ৰাতিপুৱা মই কাপোৰ চাপোৰ ইস্ত্ৰি কৰি থৈছোঁ তাৰপিছতে ৰাজু নামৰ ল'ৰাজন আছে ছিকিউৰিটি তাক মানে মালিকলৈও কথা পাতি লৈ যায় দাদা এনেকৈ এনেকৈ কথা ছাৰ আৰু এই দৰ্জাখন পঠা নাই তো কৈছে নাই পঠাবই লাগিব নহয় আজি পৰীক্ষা আছে আজি 22 তাৰিখত পৰীক্ষা মোক আগতে কৈছিল তাৰপিছত এই ছিকিউৰিটিটো দৰ্জাটোকে খুন্দিয়াই ভাঙিলে তাৰপিছত দেখিছোঁ যে ওলমি গৈছে